যুদ্ধ বিধ্বস্ত আফগানিস্তানত এতিয়া ক্রিকেট লীগৰ প্রস্তুতি। সৌদিহে সমৃদ্ধিশালী তথা আধুনিক বিশ্বৰ এখন লেখত লবলগীয়া দেশ আফগানিস্তানৰ শাসনভাৰ পর্বর তালিবানৰ হাতলৈ যোৱাৰ পিছতে কেৱল আতংকই বিৰাজ কৰিছিল দেশখনৰ সৌদিহ। মুক্ত আফগানিস্তানলৈ মধ্যযুগীয় শাসন ব্যৱস্থা লৈ অহা তালিবানে নিষেধাজ্ঞা আৰোপ কৰিছিল এটাৰ পিছত আনটো বিষয়ৰ ওপৰত। শিক্ষা, অর্থনীতি, সংস্কৃতি আদি বিষয়বোৰৰ লগতে ক্ৰীড়াংগণতো এক স্তব্ধতা আনি দিছিল তালিবানসকলে। দেশখনৰ সকলো ক্ৰীড়াংগণতে তলা ওলমোৱা বৰ্বৰ তালিবানে কিন্তু আচৰিত ধৰণে কোমল মনোভাৱ প্ৰদৰ্শন কৰিছিল ক্ৰিকেটৰ প্ৰতি। দেশখনত ক্ৰিকেটৰ ন্যূনতম সা সুবিধাখিনি নাথাকিলেও গঠন কৰা হৈছিল আফগানিস্তান ক্ৰিকেট বোৰ্ড। শেহতীয়াকৈ সংবাদ মাধ্যমৰ আগত দিয়া এক সাক্ষাৎকাৰত এই কথা সদৰি কৰিছে আফগানিস্তানৰ টি টুৱেণ্টি ক্ৰিকেট দলৰ অধিনায়ক ৰশিদ খানে। তেওঁৰ মতে, যি সময়ত তালিবানৰ উদ্যোগত আফগানিস্তান ক্ৰিকেট বোৰ্ড গঠন কৰা হৈছিল সেই সময়ত দেশখনৰ অলিয়ে গলিয়ে দেখা গৈছিল কেৱল টেনিছ বল ক্ৰিকেটৰ পৰিভৰ। কালক্ৰমত আফগানিস্তানত ক্ৰিকেট খেলাৰ বাবে আগবাঢ়ি আহিল দেশখনৰ তৰুণ প্ৰজন্ম। কিন্তু আন্তঃগাঁথনিকে ধৰি বিভিন্ন অভাৱ আহকালৰ বাবে দেশখনৰ আগবাঢ়িব পৰা নাছিল ক্ৰিকেট। অৱশ্যে বিগত 10 বছৰৰ ভিতৰত দেশখনত ক্ৰিকেটৰ পৰিৱেশ সলনি হৈছে। বিশ্ব দৰবাৰত ৰশিদ খান, মহম্মদ নাবি, নাবিন উল্লাহ, নজিবুল্লাহে আগবঢ়োৱা ঈৰ্ষণীয় প্ৰদৰ্শনে অনুপ্ৰাণিত কৰা দেশখনৰ তৰুণ প্ৰজন্ম এতিয়া ধাৱমান হৈছে ক্ৰিকেটৰ ময়দানলৈ। দেশখনত ক্ৰিকেটৰ সবল স্থিতিয়ে ক্ৰমাৎ অধিক শক্তিশালী কৰি তুলিছে আফগান জাতীয় দলক। সৌসিদিনলৈকে কোনোৱে ভূক্ষেপ নকৰা আফগানিস্তান এতিয়া বিশ্ব ক্ৰিকেটৰ এক অন্যতম বৃহৎ শক্তি। ৰশিদৰ মতে, নেচাৰেল টেলেণ্ট অৰ্থাৎ প্ৰাকৃতিক প্ৰতিভাৰ বাবেই আজি বিশ্ব মানচিত্ৰত ক্ৰমান্বয়ে শক্তি বৃদ্ধি হৈছে আফগানিস্তানৰ। মিছাইল, বোমা, গুলিৰ মাজত আচ্ছন্ন হৈ থকা আফগানিস্তান এতিয়া ক্ৰিকেটৰ বাবে আধুনিক সকলো সা সুবিধাই আছে। দেশখনত ক্ৰমাৎ আৰম্ভ হ'বলৈ লৈছে ঘৰুৱা ক্ৰিকেট। হয়তো অতি শীঘ্ৰেই আফগান ক্ৰিকেট লীগ আৰম্ভ হোৱাৰ এক পৰিৱেশ সৃষ্টি হ'ব। ইয়াৰ বাবে ছিনিয়ৰ ক্ৰিকেটাৰসকলৰ উদ্যোগত চলিছে যুদ্ধকালীন প্ৰস্তুতি। নিউজ এক্স ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।